নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি ভিডিঅ'টো চাওঁ আহক, ঘৰত কি কি কাম কৰিলোঁ। মিস্ত্ৰীৰ লগত দাদা এজন আছে আৰু মই। ভিডিঅ'টো সকলোৱে শেষলৈকে চাব, যদি চাই ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ন'টিফিকেশ্যনবোৰ আপোনালোকে সকলোতকৈ আগতীয়াকৈ পায়। Thank you.